नमस्कार टाइम इटर प्रतिगराकी दर्शकक मय भार्गव जुराय स्वागतम जनाइसु आपनलके साय आसे टाइम इट एतियारे पुरा ग्रामांचलर लोकखले एतिया समस्यार सम्मुखिन होबलगिया नहय इंटरनेटर कारण हाई स्पीड इंटरनेट आही आसे गाउ अঞ্চলৰ লোকসকলৰ মাজলৈ আৰু এই অফিলাকী আঁচনি গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে এই মুহূৰ্তত টাইম ইটৰ দৰ্শকক জনাই আছো সবাতু কৈ ডাঙৰ খবৰ গাঁৱে গাঁৱে এতিয়া হাই স্পীড ইণ্টাৰনেট শীঘ্ৰে দেশৰ গাঁৱৰ ৰাইজে লাভ কৰিব হাই স্পীড ইণ্টাৰনেট ভাৰত নেটৰ সৈতে সংযোগ কৰা হ'ব দেশৰ গাঁওসমূহক আৰু এই অভিলাখী আঁচনিৰ বাবে পুঁজি অনুমোদন জনালে 6,000 কোটি টকা এই মুহূৰ্তত কেন্দ্ৰীয় কেবিনেটৰ এই ডাঙৰ সিদ্ধান্ত আপোনালোকক জনাই আছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছিল কেবিনেটৰ বৈঠক আৰু ভাৰত নেট নামৰ আঁচনিৰ অধীনত পাব এই হাই স্পীড নেট দেশৰ 16খন ৰাজ্যৰ গাঁৱক অপটিকেল ফাইবাৰেৰে সংযোগ কৰা হ'ব হাই স্পীড নেট ব্যৱহাৰকাৰী চৰকাৰে প্ৰদান কৰা ই সেৱা গ্ৰহণ কৰিব পাৰিব এতিয়া দেশৰ গাঁওবাসীয়ে আৰু গাঁওবাসীৰ মাজত অনলাইন শিক্ষা ই কমাৰ্চ স্কিল ডেভেলপমেণ্ট আদি গ্ৰহণ কৰিব পাৰিব সেৱা ব্যক্তিগত খণ্ডৰ সহযোগত কাৰ্যকৰী কৰা হ'ব এই আঁচনি এই মুহূৰ্তত টাইম ইটৰ দৰ্শকক জনাই আছো সবাতোকৈ ডাঙৰ খবৰ যে এতিয়াৰে পৰা ইণ্টাৰনেটৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয় গ্ৰামাঞ্চলৰ লোকসকল বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈছিল যে গ্ৰামাঞ্চল বিশেষকৈ ইণ্টাৰনেটৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈ আহিছে গ্ৰামাঞ্চলৰ লোকসকল কিন্তু সেই সমস্যা এতিয়া উৰ পেলাবলৈ গৈ আছে কেন্দ্ৰীয় চৰকাৰে যাৰ বাবে গ্ৰহণ কৰিছে এক অভিলাষী আঁচনি আৰু ভাৰত নেটৰ জৰিয়তে এতিয়া দেশৰ গ্ৰামাঞ্চল সমূহক সংযোগ কৰা হ'ব বা প্ৰদান কৰা হ'ব হাই স্পীড ইণ্টাৰনেট সেৱা আৰু কেন্দ্ৰীয় কেবিনেটে গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই মুহূৰ্তত টাইম ইটৰ দৰ্শকক জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ যে দেশৰ গ্ৰামাঞ্চলক অপটিকেল ফাইবাৰ নেটৱৰ্কেৰে সংযুক্ত কৰাৰ কেন্দ্ৰীয় কেবিনেটৰ প্ৰায় 70,000 কোটি টকাৰ অভিলাষী আঁচনি অতিৰিক্ত পুঁজিৰ অনুমোদন জনালে কেন্দ্ৰীয় কেবিনেটে আৰু বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছিল কেবিনেটৰ এখন বৈঠক আৰু এই বৈঠকতে গ্ৰহণ কৰা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত ভাৰত নেট নামৰ এই আঁচনিৰ শীঘ্ৰে কাৰ্যকৰীকৰণত সেউজ সংকেত প্ৰদান কৰা হয় ইতিমধ্যে আমি উল্লেখ কৰিছো যে ব্যক্তিগত খণ্ডৰ সহযোগত এই আঁচনি কাৰ্যকৰী কৰা হ'ব দেশৰ 16খন ৰাজ্যৰ গ্ৰামাঞ্চলক অপটিকেল ফাইবাৰেৰে সংযোগ কৰা হ'ব 2020 চনৰ স্বাধীনতা দিৱসৰ ভাষণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 1,000 দিনৰ ভিতৰত দেশৰ গাঁওসমূহ ডিজিটেল মাধ্যমেৰে সংযোগ কৰাৰ কথা ঘোষণা কৰিছিল আৰু সেই ঘোষণাকে এটা কাৰ্যকৰী ৰূপ দিছে কেন্দ্ৰীয় চৰকাৰে আৰু এই সন্দৰ্ভত কেন্দ্ৰীয় টেলিকম মন্ত্ৰী ৰবি শংকৰে মন্তব্য প্ৰকাশ কৰিছিল যে এই আঁচনিৰ সফল ৰূপায়ণৰ পিছত গ্ৰামাঞ্চলৰ লোকে হাই স্পীড ব্ৰডবেণ্ড ব্যৱহাৰ কৰি চৰকাৰে প্ৰদান কৰা ই সেৱাসমূহৰ লাভ আদায় কৰিব পাৰিব আৰু ই আঁচনিয়ে গাঁওবাসীৰ মাজলৈ অনলাইন শিক্ষা প্ৰদান ই কমাৰ্চ স্কিল ডেভেলপমেণ্ট আদি সেৱাসমূহ লৈ যাব যাৰ ফলত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে নিয়োগৰো সৃষ্টি হ'ব ইপিনে অসমত এই আঁচনি কাৰ্যকৰী হোৱাৰ লগতে দেশৰ আন 15খন ৰাজ্যক সাঙুৰি লোৱা হৈছে এই আঁচনি আৰু সেই ৰাজ্যসমূহ কৈ দিছোঁ আপোনালোকক কেৰালা কৰ্ণাটক ৰাজস্থান হিমাচল প্ৰদেশ পাঞ্জাৱ হাৰিয়ানা উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ পশ্চিমবংগ মেঘালয় মণিপুৰ মিজোৰাম ত্ৰিপুৰা নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশ আৰু এই আঁচনিত ছিকিমৰ বাদে উত্তৰ পূবৰ কেওখন ৰাজ্য সাঙুৰি লোৱা হৈছে আৰু এই আঁচনিত পূৰ্বতে কেৱল গ্ৰাম পঞ্চায়তসমূহ সংযোগ কৰাৰ পৰিৱৰ্তে সংশোধিত পৰিকল্পনাৰ অধীনত আন্তঃৰাষ্ট্ৰীয় নিবিদাৰ যোগেদি
সকলোৱে ব্যৱহাৰ কৰিব পৰাকৈ ইয়াৰ সম্প্ৰসাৰণ কৰা হ'ব বুলি প্ৰকাশ পাইছে। এই মুহূৰ্তত টাইমিতৰ দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ যে কেন্দ্ৰীয় চৰকাৰে দেশৰ গ্ৰামাঞ্চলৰ লোকসকললৈ লৈ আহিছে এক অভিলাষী আঁচনি। কেবিনেটৰ প্ৰায় 60,000 কোটি টকাৰ অভিলাষী আঁচনিত অতিৰিক্ত পুঁজিৰ অনুমোদন জনালে কেন্দ্ৰীয় কেবিনেটে। আৰু বুধবাৰে অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় কেবিনেটৰ এখন বৈঠক যত অধ্যক্ষতা কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু ব্যক্তিগত খণ্ডৰ সহযোগত এই আঁচনি কাৰ্যকৰী কৰা হ'ব। আৰু 2020 চনৰ স্বাধীনতা দিৱসৰ দিনা নৰেন্দ্ৰ মোদীয়ে নিজৰ ভাষণত 1000 দিনৰ ভিতৰত দেশৰ গাঁওসমূহ ডিজিটেল মাধ্যমৰ সংযোগ কৰাৰ কথা ঘোষণা কৰিছিল আৰু এই ঘোষণাকে কাৰ্যকৰী ৰূপ দিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে। ইতিমধ্যে আমি উল্লেখ কৰিছো যে যি আবণ্টিত পুঁজি আছিল 60,000 কোটি টকা তাতে 19,000 কোটি টকাৰ অতিৰিক্ত আবণ্টনৰ অনুমোদন জনাইছে। আৰু এই আঁচনি সফল ৰূপায়ণৰ পিছত গ্ৰামাঞ্চলৰ লোকসকলে হাই স্পীড ব্ৰডবেণ্ড ব্যৱহাৰ কৰি চৰকাৰে প্ৰদান কৰা বিভিন্ন ই সেৱাসমূহৰ সৈতে সংযোগ হ'ব পাৰিব আৰু ইয়াৰ লাভ আদায় কৰিব পাৰিব। আৰু এই ক্ষেত্ৰত কেন্দ্ৰীয় টেলিকম মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে মন্তব্য প্ৰকাশ কৰি কৈছে যে ইয়াৰ জৰিয়তে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে নিয়োগৰ সৃষ্টি হ'ব। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে দেশৰ 16খন ৰাজ্যক সংযোগ কৰা হ'ব এই আঁচনিৰ অধীনত। অসমক এই আঁচনি কাৰ্যকৰী হোৱাৰ লগতে দেশৰ আন 15খন ৰাজ্যক সাঙুৰি লোৱা হৈছে এই আঁচনি। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ সেই ৰাজ্যকেইখনৰ নাম কেৰালা, কৰ্ণাটক, ৰাজস্থান, হিমাচল প্ৰদেশ, পাঞ্জাব, হাৰিয়ানা, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, পশ্চিমবংগ, মেঘালয়, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশ। আৰু এই আঁচনিত ছিকিমৰ বাহিৰে উত্তৰ পূবৰ কেওখন ৰাজ্যকে এই আঁচনি সংযোগ কৰা হৈছে। এই মুহূৰ্তত টাইমিতৰ দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ যে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে উল্লেখনীয় এক পদক্ষেপ।